সপ্তাহ হৈছে এশগৰাকী ভোট দাতাই ভোটদান কৰি গ'ল আৰু খুব সুন্দৰ পলিং হেৰি হ'ব তাৰপিছত আমাৰ কাৰ্বি আংলঙৰ ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ভোটদান কৰিবলৈ আৰু ডিফু লোকসভা সমষ্টিত আমি বিপুল ভোটত জয়লাভ কৰিম বোকাজানৰ পৰা আমি 25,000-30,000 ভোট আমি লিড ল'ম কিন্তু ভোটৰ ডিফাৰেঞ্চটোতো বহুত বেছি হ'ব বিৰোধী আছে নাই কি বিৰোধীটো নিজৰ মাজতে কাজিয়া লাগি শেষ বিৰোধী যদি ইউনাইট হৈ পেলাই কৰাহেঁতেন তেতিয়া আমাৰ অলপমান যুঁজ এটা হ'লে হয় কিন্তু দূৰৰ দূৰৰ পৰা যুঁজখন নাই এলায়েন্স নোহোৱাৰ কাৰণে আপোনালোকৰ ভাল হৈছে বুলি খুব ভাল হৈছে বিৰাট ভাল হৈছে এলায়েন্স নোহোৱাৰ কাৰণে গতিকে এলায়েন্স হোৱাহেঁতেন হয়তো দুই এটা ছিটত আমাৰ গৰ্ব হ'ল হয় 4,00,000 মাৰ্জিন এতিয়া বেছিও হ'ব পাৰে কিন্তু ভোটটো কিমান ভুল হয় সেইটোৱে কথা যদি 4,00,000 ভুল হয় তেতিয়াতো কেনেকৈ কেনেকৈ হ'ব ভোটদানটো যেতিয়া শেষ হৈ যাব তাৰপিছত ক'ব পৰা যায় গতিকে আমি যোৱাবাৰৰ যিটো ৰেকৰ্ড তাতকৈ এইবাৰ আমি আমাৰ ভোটৰ সংখ্যাটো বাঢ়িব আৰু ৰাইজ খুব আনন্দিত একচুৱেলি কাৰ্বি আংলঙত যেনেধৰণৰ উন্নয়নৰ কাম হৈছে সকলো জাতি জনগোষ্ঠীক সামৰি কাম কৰিব পৰা হৈছে চৰকাৰখনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এইটো তৃতীয়বাৰ হেট্ৰিক জৱাহৰলাল নেহৰুৰ যিটো ৰেকৰ্ড 3 বাৰ প্ৰধানমন্ত্ৰী হোৱাৰ তাক আমি ৰেকৰ্ডটো স্পৰ্শ কৰিবলৈ এইবাৰ সক্ষম হ'ম আৰু এইটো এটা উন্নয়নৰ ৰেকৰ্ড কৰি পেলাই আমি তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছোঁ অসমক চীনৰ লগত এৰি দিয়াৰ ধৰণৰ কাম কৰি পেলাই আমি 3 বাৰ ৰেকৰ্ড কৰা নাই গতিকে সেইটোৱে ডিফাৰেঞ্চ মোদী ডাঙৰীয়াই যেনেকৈ কাম কৰিছে আজি উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে খুব সুখৰ বতৰা লৈ পেলাই আহিছে আৰু উত্তৰ পূৰ্বাঞ্চললৈ উন্নয়ন কি মোদী ডাঙৰীয়াৰ এই 10টা বছৰত দেখিবলৈ সক্ষম হৈছে আৰু বুজিবলৈ সক্ষম হৈছে দুটা পৰ্যায়ত হৈ যোৱা যিবিলাক সমষ্টি নিৰ্বাচন কেইখন আসন থাকিব আপোনালোকৰ গোটেইকেইটাই জিকিম গোটেইকেইটা 8টাকেইটা জিকিম এটাই কথা হ'ল অসমত মই গোটেই প্ৰান্তে প্ৰান্তে ঘূৰিছোঁ ঘূৰি পেলাই যিটো ৰাইজৰ উৎসাহ সেইটো দেখি পেলাই এটাই ছিট আমাৰ কোৱালিশ্যন এলায়েন্সৰ কাৰণে অকণমান টাফ হৈছে এইটো ধুবুৰী কিন্তু ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমলৰ যুঁজত আমি ধুবুৰী ছিটখনো ওলাই যাব পাৰোঁ সেইটো মানে কি কয় আচৰিত হ'বলগীয়া কথা নহয় গতিকে এটা ছিটতে আমাৰ কণ্টেষ্ট আছে সেইটোতে ধুবুৰী বাকী ছিটত কণ্টেষ্ট নাই গোটেইকেইটা আমি অনায়াসে জয়লাভ কৰোঁ যোৰহাট ডিব্ৰুগড় আৰামত ডিব্ৰুগড়তো কণ্টেষ্টেই নাই যোৰহাটতো অলপমান কণ্টেষ্ট দিছে গৌৰৱ গগৈ যিহেতু তেখেতৰ দেউতাকৰ ঘৰ তাতেই আছিল তিতাবৰত আৰু তেওঁ এটা কথাবিলাক ভালকৈ ক'ব পাৰে পাৰ্লিয়ামেণ্টতো সবল স্থিতি তেওঁৰ গতিকে সেই ছিটটোৰ কাৰণে অকণমান কণ্টেষ্ট হৈছে কিন্তু যোৰহাটত আমি খুব সুন্দৰ 1.5 লাখৰ পৰা 2 লাখৰ মাৰ্জিনত যোৰহাট ছিটটো আমি ওলাই যাওঁ গৌৰৱ গগৈ তাত জিকিব নোৱাৰে নোৱাৰে কেনেকৈ জিকিব আগতে কৈছোঁ নহয় মই কৈছোঁ গৌৰৱ গগৈ যদি বিজেপিত আহিলে হয় তেতিয়াহ'লে জিকিলে হয় মই আগতে কৈছোঁ গৌৰৱ গগৈ ভাল ল'ৰা কিন্তু পাৰ্টিটো বেলেগ যিটো দলে অসমক চীনৰ লগত চামিল কৰিবলৈ এৰি দিছিলে আই এম ভেৰি চৰি ফৰ দ্য পিপল অফ আছাম বুলি কৈছিলে জৱাহৰলাল নেহৰু সেইটো কংগ্ৰেছ সেই কংগ্ৰেছৰ পৰা কেনেকৈ জিকিব আজি কংগ্ৰেছে যি নৰহত্যাবিলাক কৰিছিলে অসমত এটাৰ পিছত এটা গণ্ডগোল মাৰ্ডাৰ লুটপাট টেৰৰিজিম কৰাপশ্যন এই গোটেইবিলাক হেক কৰি পেলাই আজি গোটেই যিমান অস্ত্ৰধাৰী সংগঠন আছে অস্ত্ৰ সমৰ্পণ কৰি পেলাই শান্তি চুক্তিত স্বাক্ষৰিত কৰিছে গতিকে ৰাইজেতো চাই আছে না ধেমাজিত স্কুলত বম ব্লাষ্ট হৈছিলে কংগ্ৰেছৰ দিনত আৰু কণ কণ ল'ৰা ছোৱালীৰ মৃত্যুমুখত পৰিছিল আৰু সেইটো ৰাইজ এই সেইটো চৰকাৰৰ সেইটো পাৰ্টিৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে কেনেকৈ জিকিব নিদিব নহয় আমিতো বুজাই দিলোঁ ৰাইজক আগতে ঠগি ঠগি থৈছিলে এতিয়া গোটেইখিনি কংগ্ৰেছৰ কলা অধ্যায়বিলাক আমি এক্সপ'জ কৰি দিলোঁ তাৰপিছততো আৰু গৌৰৱ গগৈ কেনেকৈ জিকিব কেতিয়াও জিকিব নোৱাৰে